কাইলৈ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। ৰাজ্যৰ পাঁচটা সমষ্টিত কাইলৈ অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ডিব্ৰুগড়, যোৰহাট, কাজিৰঙা, লক্ষীমপুৰ আৰু শোণিতপুৰত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ ভোট। ইতিমধ্যে EVM লৈ ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত হৈছেগৈ নিৰ্বাচনৰ নিয়োজিত বিষয়া কৰ্মচাৰী। নাচিবাগী উলাহেৰে ওলাল নিৰ্বাচনী কৰ্তব্যলৈ। কাইলৈ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। ভোট কেন্দ্ৰলৈ যাবলৈ সাজু পুলিং প্ৰিজাইডিং বিষয়াসকল। হাতত EVM আৰু VVPAT, বোকা হাতত বিহু নাচি নাচি ভোট কেন্দ্ৰলৈ ৰাওনা পুলিং প্ৰিজাইডিং বিষয়াসকলৰ। বোকাখাতৰ মহকুমাধিপতি সিমিকৰণে উৎসাহিত কৰিলে বিষয়াসকলক। লহৰি চাপৰিতে আমাৰ এখন চাপৰি এৰিয়া হয়। তেওঁক বোট, তাৰপিছত ট্ৰেক্টৰ, তাৰপিছত বাইক গোটেইখিনি চেঞ্জ কৰি যাবলগীয়া হ'ব। সেইকাৰণে মানে তেওঁক গোটেইখিনি ছাপৰ্ট দিয়া হৈছে। বাট আই উড লাইক টু মানে এনকাৰেজ চবকে যে ভালকিনি মানে গোটেইখিনি আৰেঞ্জমেণ্টটো কৰি ইলেকশ্যনটো কৰাই ল'ব কাৰণে। শুকুৰবাৰৰ নিৰ্বাচনৰ বাবে ৰাজ্যৰ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত নিয়োজিত পুলিং আৰু প্ৰিচাইডিঙৰ বিষয়াসকলে বৃহস্পতিবাৰে পুৱাই ৰাওনা হ'ল কৰ্তব্য ক্ষেত্ৰলৈ। কলিয়াবৰত কৰ্তব্যত নিয়োজিত হ'বৰ বাবে পুৱাই উপস্থিত হৈছেহি আৰক্ষীৰ লগতে সমূহ বিষয়া কৰ্মচাৰী। 230টা ভোটগ্ৰহণ কেন্দ্ৰত 1,85,003 ভোটদাতাই সাব্যস্ত কৰিব ভোটাধিকাৰ। ইফালে মাজুলীৰ দুৰ্গম চৰচাপৰিসমূহৰ পৰা পুৱা 5 বজাৰ পৰাই ৰাওনা হৈছে দলসমূহ। মাজুলীৰ মুঠ 176টা ভোট কেন্দ্ৰত হ'ব ভোটগ্ৰহণ। টোটেল 176টা পলিং ষ্টেচনছ আছে। 11টা আমাৰ মানে চাপৰিত আছে। ইয়াৰ পৰা ফেৰ পাৰ আমি দেৰগাঁৱলৈকে গাড়ীত যাম। গাড়ীত গৈ পেলাই আমি আৰু দুটা ঘাট পাম। দুটা ঘাটত ছিংগল নাট আমি পাৰ কৰিম বুলি কৈছে। তাৰপিছত আমি ট্ৰেক্টাৰ দিব হেনো ট্ৰেক্টাৰত উঠি যাব লাগিব। আনহাতে শোণিতপুৰতো সাজু হৈছে পলিং প্ৰিচাইডিং বিষয়াসকল। ষ্ট্ৰং ৰুম অৱস্থিত দৰং মহাবিদ্যালয়ত এতিয়া যুদ্ধকালীন প্ৰস্তুতি। নিজ নিজ কৰ্তব্যস্থলীৰ অভিমুখে ৰাওনা হৈছে বিষয়া কৰ্মচাৰীৰ দল। সাজু হৈছে হোজাই জিলা প্ৰশাসনো। জিলাখনৰ মুঠ 814টা ভোটগ্ৰহণ কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। পুৱাৰ পৰাই পুলিং আৰু প্ৰিচাইডিং বিষয়াসকলে লাগতিয়াল সামগ্ৰী লৈ ৰাওনা হৈছে ভোটগ্ৰহণ কেন্দ্ৰলৈ। জুনাইটো EVM মেচিন আৰু যাৱতীয় সা সামগ্ৰী লৈ নিজৰ নিজৰ গন্তব্য ভোট কেন্দ্ৰলৈ ৰাওনা হয় পুলিং প্ৰিচাইডিং বিষয়াসকল। একেই দৃশ্য তিনিচুকীয়া জিলাতো। ভোটগ্ৰহণ হ'ব লগা জিলাখনৰ 1,110টা কেন্দ্ৰলৈ ৰাওনা হৈছে ভোটগ্ৰহণকাৰী দল। প্ৰায় 6টা বজাতে আহি হাজিৰ হৈছে। তেওঁলোকে নিজৰ নিজৰ সামগ্ৰী লৈছে। আমাৰ তিনিচুকীয়া নিৰ্বাচনী জিলাৰ 4টা বিধানসভা সমষ্টি আছে। ডিগবৈ, ডুমডুমা, তিনিচুকীয়া আৰু মাকুম। 4টা সমষ্টিৰ কাৰণে আমাৰ প্ৰায় 3,390 গ্ৰহণকাৰী বিষয়া কৰ্মচাৰী দল আছে। প্ৰায় 679টা কেন্দ্ৰলৈ তেওঁলোক ৰাওনা হৈছে ইয়াৰ পৰা। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ডিব্ৰুগড়ৰ লাহোৱাল পলিটেকনিকত উত্তপ্ত পৰিস্থিতি। পুলিং প্ৰিচাইডিং বিষয়াৰ বাবে খাদ্য যোগান নধৰাকলৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। খাদ্যৰ নাটনি, নিম্নমানৰ খাদ্যক লৈ অসন্তুষ্ট হৈ পৰে বিষয়াসকল। পৰৱৰ্তী সময়ত উপায়ুক্ত উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি। শুকুৰবাৰে নিৰ্বাচন, বৃহস্পতিবাৰে ব্যস্ত প্ৰশাসন। নিজৰ নিজৰ কৰ্তব্যস্থানলৈ যাবলৈ ঘৰৰ পৰা তালি টোপোলা বান্ধি ওলাই আহিছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল। দিনটোলৈ বুলি ওলাই যোৱা নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকলক ডিব্ৰুগড়ৰ পলিটেকনিক মহাবিদ্যালয়ত খাদ্যৰ যোগান ধৰিছিল ডিব্ৰুগড় প্ৰশাসনে। পিছে খাদ্যৰ নামত কোনোবাই বিচাৰি পালে প্লেটখন, কোনোবাই পালে মাত্ৰ তৰকাৰীখন। ভাত ক'ত? ভাত বিচাৰি ঢপলিয়াই ফুৰিল কৰ্তব্যত নিয়োজিত বিষয়া কৰ্মচাৰীসকল। ভাতৰ কাৰণে আমি হাহাকাৰ হৈ আছো, হাহাকাৰ কৰিব লগা হৈছে। চাউলীয়া ভাত খুৱাইছে, পেট যদি চলে এইটো ডাইৰেক্ট কোন হব? ইলেকশ্যন কমিশ্যন হব নে আমাৰ হব? ভাতকেইটা খাই আনিছো, এজনে মোক আধাটো দিছে। ব্ৰেকফাষ্ট খাব লাগিছে, ব্ৰেকফাষ্ট নাই। খাদ্য বেছিভাগৰে নিমিলিল ভাগত। যিসকলে এমুঠি খাদ্য পালে সেই মুঠিৰো সোৱাদ তেনেই নিম্নমানৰ। প্ৰশাসনৰ খাদ্য যোগানত এনে হেমাহি দেখি বাৰুকৈ অসন্তুষ্ট হৈ পৰিল পুলিং প্ৰিজাইডিং বিষয়াসকল।
অসন্তুষ্ট বিষয়াসকলে সৃষ্টি করিলে উত্তপ্ত পরিবেশর। প্রথম পর্যায়ের নির্বাচনের প্রাক্ষণত জাগিরোডত প্রাগ নির্বাচনী হিংসা। নিশা দুর্বৃত্তয় কংগ্রেসের নির্বাচনী কার্যালয় লণ্ডভণ্ড করার বেনার পোস্টার ফালি পেলালে দুর্বৃত্তয়। কংগ্রেসের উত্থানত শঙ্কিত হয়ে বিরুদ্ধে নিকৃষ্ট কার্য করা বলে অভিযোগ আনিলে কংগ্রেসে। জাগিরোডত প্রাগ নির্বাচনী হিংসা। নিশা দুর্বৃত্তয় লণ্ডভণ্ড করলে কংগ্রেসের নির্বাচনী কার্যালয়। বাগজাপ মন্ডল কংগ্রেসের নির্বাচনী প্রচার কার্যালয়ত দুর্বৃত্তয় চলালে তাণ্ডব। লোকসভা নির্বাচনের দিন ক্রম চকু চাপি অহার তৎপর হয়ে পড়ছে প্রতিটি রাজনৈতিক দল সংগঠন। ইয়ার মাজতে জাগিরোডত দেখা গল প্রাক নির্বাচনী হিংসা। কংগ্রেসের নির্বাচনী কার্যালয়ত নিশা দুর্বৃত্তয় তাণ্ডব চলার ছিঙি পেলালে কংগ্রেস দলের বেনার পোস্টার। ফালিলে কংগ্রেস দলের প্রার্থী প্রদ্যুৎ বরদলৈর বেনারও। এই ঘটনাক লৈ কংগ্রেসের মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। আমার বাগজাপ মন্ডল কংগ্রেসের নির্বাচনী প্রচার কার্যালয় যাওয়া রাতে আপনাদের দেখেছে যে লণ্ডভণ্ড করে থই গেল, ইমান একটা নিকৃষ্টতম কাম করেছে। আমি একমুখে সকলে গরিহণা দিছো। রাজনৈতিক দলত বিরোধী থাকিব পারে সকলে, আমি মোরেই এটা 34 বছর হয়েছে কংগ্রেসত। আমি প্রতিটি দলকে আমি সম্মান জানাও, প্রতিটি দলের ফ্লেগকও আমি সম্মান জানাও। কিন্তু আজি যিসকলে এই ইমান নিকৃষ্টতম কামটো করলে আমি একমুখে গরিহণা দিছি। প্রদ্যুৎ বরদলৈ ডাঙরিয়া নগাঁও লোকসভা সমষ্টিত জয় নিশ্চিত হয়েছে আর সেই কারণে বিরোধী দলে আজি ভয় শঙ্কিত হয়ে আর এই ভয়ের পর খঙলে রূপান্তরিত হয়েছে। আনহাতে শিলাপথারতো ঘটিল ভয়ঙ্কর নির্বাচনী হিংসাত্মক ঘটনা। নিশা দুর্বৃত্তয় ভাঙি লণ্ডভণ্ড করলে তৃণমূল কংগ্রেসের নির্বাচনী কার্যালয়। লক্ষিমপুর লোকসভা সমষ্টির টিএমসি, সিমেনমুখ, শিলাহতী আর মুক্তিয়ার মন্ডলের নির্বাচনী কার্যালয়ত নিশা দুর্বৃত্তয় সংঘটিত করে এই কাণ্ড। কার্যালয়ত থাকা টেবুল, চকি, আসবাবর বেনার পোস্টার সকল ফালি লণ্ডভণ্ড করে দুর্বৃত্তয়। জাগিরোডর পৰা অজয় পালৰ ৰিপৰ্ট আৰু ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিৰ্বাচনী প্ৰচাৰত ব্যস্ত জনপ্ৰিয় অভিনেত্ৰী তথা মন্ত্ৰী পীযুষ হাজৰিকাৰ পত্নী আমি বৰুৱা নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ দুপৰ নিশালৈ জাগিৰোডত প্ৰচাৰ চলালে আইমিয়ে। অভিনেত্ৰীগৰাকীক কাষতে পাই চেলফি উঠিলে একাংশ মহিলাই। নির্বাচনী প্রচারত ব্যস্ত নেতাসকল, নেতার সমানে সমানে ব্যস্ত মন্ত্রী পত্নী। জাগিরোডত নিশা বহু প্রলয়কে বিজেপি দলের হয়ে প্রচার অভিযানত নামিল আইমি বৰুৱা। মই মাত্র এটাই জানো যে এইখানে রাইজর আগত মানে কোনো অভিনেত্রীও নয়, মানে আপনাদের স্বামী, আপনাদের বয়ান। স্বামী পীযুষ হাজৰিকা উজনির বিভিন্ন সমষ্টিত প্রচারত ব্যস্ত। গৃহ সমষ্টিত পীযুষ হাজৰিকার অনুপস্থিতি পূরাবলৈ রাইজে বিচারিলে মন্ত্রী পত্নী। নগাঁও সমষ্টির সাংসদ প্রার্থী সুরেশ বৰাৰ হৈ জাগিরোডর বিভিন্ন প্রান্তত প্রচার চলালে আইমি বৰুৱাই। নির্বাচনী সভাত মহিলাসকলের উপস্থিতি দেখি উৎসাহিত হল আইমি বৰুৱা। উৎসাহতে আইমিয়ে কলে, মহিলাই কেবল ঘরেই নহয় দেশও চলাব। মহিলাই আসলে অকল ঘর চলাই নহয় দেশও চলাব, চলাইতো আছে আমার সম্মানীয় দ্রৌপদী মুর্মুর ডাঙরিয়ায়। গতি ডাঙরিয়ানিয়ে যেধরনের করে আছে আর সকল ফলে দেখি যে মহিলা যেধরনের উলাই আহে উৎসাহ তেওঁলোকৰ, গতি মহিলা দেশ আগুয়াই লৈ যাব। সুরেশ বৰাৰ নির্বাচনী সভাত ভাগ লৈ আইমিয়েও দাবি তুলিলে এইবার বিজেপির জয় নিশ্চিত। জাগিরোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
পুনৰনিৰ্বাচনৰ ব্যৱহৃত বাহনৰ বাবদ ধন নোপোৱাৰ অভিযোগ উঠিছে। এবাৰ বাহনৰ চালক হেণ্ডিমেনক প্ৰয়োজনীয় ধন নিদিয়াৰ অভিযোগত সৰুপথাৰৰ ভোট কেন্দ্ৰত উত্তাল হল পৰিৱেশ। 2019 চনৰ লোকসভা নিৰ্বাচনত ব্যৱহৃত বাহনৰ প্ৰাপ্য ধন বৰ্তমানলৈ নোপোৱাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সৰুপথাৰত নিশা উত্তেজনা, নিৰ্বাচনত ব্যৱহৃত বাহনৰ ভাড়া অনাদায়ক লৈ সৃষ্টি হল উত্তপ্ত পৰিস্থিতি। কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত সৰুপথাৰ সমষ্টিৰ বিভিন্ন ভোটকেন্দ্ৰলৈ পুলিং প্ৰিজাইডিং বিষয়াসকলৰ যাতায়াতৰ বাবে ধনখিৰি জিলা নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ৰ পৰা ট্ৰেন্সপৰ্টেচন চেলে বহু সৰু গাড়ী ভাড়ালৈ আনিছিল, কিন্তু লক্ষণীয়ভাৱে উইংগাৰ গাড়ীসমূহৰ হেণ্ডিমেনসকলক খুৰাকী প্ৰদান নকৰাত ক্ষোভিত হৈ পৰে চালকৰ লগতে হেণ্ডিমেনসকলো। নিশা এপৰলৈকে ভোকে পিয়াহে থাকিবলগীয়া হয় হেণ্ডিমেনসকল। কাৰণ আগত আমাৰ যেতিয়া গাড়ীখিনি ৰিকুৱেশ্যন কৰিছিলে তেতিয়াও যদি তেওঁলোকে জাননী দিলেহেঁতেন আমি হেণ্ডিমেনসকলৰ লগত নানিলোহেঁতেন। এতিয়া তেওঁলোককো ভোকত ৰাখিবলগীয়া আছে। এতিয়া 10:11 বাজি গ'ল, আমি 2170 দিছিলে, এবছৰ এতিয়া 1350 টকা এতিয়ালৈকে আমাক মানে ড্ৰাইভাৰৰ খোৰাকীটো দিছে, হেণ্ডিমেনৰ খোৰাকীটো নাই দিয়া। উল্লেখযোগ্য যে গোলাঘাটত 3টা দিনৰ বাবে উইংগাৰসমূহৰ চালক আৰু হেণ্ডিমেনৰ বাবদ 2800 টকা পৰিশোধ কৰাৰ বিপৰীতে একেখন জিলাৰে সৰুপথাৰত কেৱল মাত্ৰ চালকৰ বাবে 1350 টকাহে পৰিশোধ কৰাত ক্ষোভিত হৈ পৰে হেণ্ডিমেনসকল। মই 2019 চনত দিছিলোঁ গাড়ী, এতিয়ালৈকে পইচা নাই পোৱা, 3000 কিমান টকা পাবলৈ আছে। খোৰাকীৰ বিষয়টো আপোনাৰ উইংগাৰতো যোৱা বছৰ আপোনাৰ ড্ৰাইভাৰ আৰু উইংগাৰ দিছিলে হেণ্ডিমেনৰ, এইবাৰ আকৌ মানে আপোনাৰ হেণ্ডিমেনৰ দিয়া নাই, সকলো ইংগাৰ দিছে। এতিয়া আমি ডিচিশ্যন লৈছোঁ, এতিয়া যদি নিদিয়ে আমি গাড়ী চমজাই থৈ ঘৰলৈ গুচি যাম। আৰু আগৰ যি নিৰ্বাচন হৈ গ'ল তাৰো আমি গাড়ীসমূহৰ ৰিজাৰ্ভেশ্যনৰ পইচা এতিয়ালৈকে পোৱা নাই। আজি দুদিনৰ আগত সোমাব বুলি ক'লে নোসোমালে, কালিলৈকে ডেট দিছিলে কালি নোসোমালে, তাৰপৰা এতিয়া 22 তাৰিখলৈকে তেওঁলোকে সোমাব বুলি কৈছে, তাকো এতিয়া বিশ্বাস নাই, ইমান দিনৰ পইচাটো আজিলৈকে পোৱাই নাই। উল্লেখযোগ্য যে কেৱল চালক হেণ্ডিমেনৰ খোৰাকীয়েই নহয়, বিগত 2019 চনৰ লোকসভা নিৰ্বাচনত ব্যৱহাৰ কৰা সৰু গাড়ীৰ একাংশই বৰ্তমানলৈকে প্ৰাপ্য ধন নোপোৱাৰো অভিযোগ তুলিছে। আনহাতে হেণ্ডিমেনসকলে নিৰ্বাচনৰ 3টা দিনৰ প্ৰয়োজনীয় খোৰাকী নাপালে গাড়ী প্ৰশাসনৰ হাততে চমজাই যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল যদিও ধনখিৰি জিলা নিৰ্বাচনী বিষয়া আৰু উইংগাৰ সন্থাৰ হস্তক্ষেপত বিষয়টো সাম কাটে। আনহাতে একেখন জিলাৰে 2টা স্থানত খোৰাকী হিচাপে প্ৰদান কৰা ধনৰ পৰিমাণ পৃথক পৃথক হোৱাত উইংগাৰৰ লগত জড়িত লোকসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গোলাঘাটৰ পৰা দেৱাশিষ গৌতমৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মেৰাপানীত কৰ্তব্যৰত চিকিৎসকক নিৰ্মম প্ৰহাৰ, ৰোগীৰ সৈতে অহা যুৱকৰ উন্মত্ত আক্ৰমণত গুৰুতৰভাৱে আহত চিকিৎসক, এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো আজিৰ প্ৰাইম টাইম বাতৰিৰ পৰা। নমস্কাৰ। মেৰাপানীত কৰ্তব্যৰত চিকিৎসকক নিৰ্মম প্ৰহাৰ, ৰোগীৰ সৈতে অহা যুৱকৰ উন্মত্ত আক্ৰমণত গুৰুতৰভাৱে আহত চিকিৎসক, নিশা মেৰাপানী সমূহীয়া হস্পিতালত ঘটিল এই আক্ৰমণৰ ঘটনা। নিশা নৱগ্ৰাম বিজয়পুৰৰ পাপু শইকীয়া নামৰ এজন যুৱকে মূৰত আঘাতপ্ৰাপ্ত হৈ আন এজন বন্ধুৰ সৈতে মেৰাপানী চিকিৎসালয়লৈ আহিছিল। সেই সময়ত চিকিৎসালয়খনত কৰ্তব্যত নিয়োজিত হৈ আছিল চিকিৎসক ডক্টৰ মণিমাল মাছুদ আহমেদ। পাপু নামৰ ৰোগীজনে আন এজন সতীৰ্থসহ চিকিৎসকজনৰ ওচৰলৈ চিকিৎসাৰ বাবে আহে যদিও কোনো ধৰণৰ টিকট সংগ্ৰহ নকৰাৰ বাবে ডক্টৰ আহমেদে চিকিৎসালয়ৰ নিয়ম অনুসৰি টিকেট সংগ্ৰহ কৰি অনাৰ বাবে জনায়। কিন্তু সেই সময়ত টিকেট প্ৰদান কৰা ব্যক্তিজন কিবা কাৰণত বাহিৰলৈ যোৱাৰ বাবে তেওঁক নাপাই খঙত অগ্নিশৰ্মা হৈ দুই যুৱকে কৰ্তব্যৰত চিকিৎসকজনকে গুৰুলা গুৰুলকৈ মাৰপিট কৰাৰ লগতে তেওঁৰ হাতত থকা মোবাইল ফোনটো ভাঙি চুৰবাৰ কৰে। মদ খুৱাই আছিলে চাগে, গালি গোলাচ কৰি পেলাই মোক মোক মানে ধমকি চমকি দি পেলাই কৈ আছে যেন ইয়াতে থাকিব নিদিওঁ, ইয়াৰ পৰা ওলাই দিম, মোক বুকুত ধৰিছে। মই মোবাইলটো ওলাইছোঁ, ওলাওঁতে মোৰ মোবাইলটো এবাৰ লৈ গ'ল, লৈ পেলাই ৱালত মাৰি দিলে, মোবাইলটো ভাঙি দিলে। সিহঁত ভিতৰত সোমাই গ'ল, ভিতৰত সোমাই গৈ পেলাই মোৰ পকেটৰ পৰা মোবাইল ওলাব লৈ পেলাই মোক ওপৰৰ পৰা ভাঙি পেলাই হেঁচি দিছে। ঘটনাৰ সন্দৰ্ভত চিকিৎসকজনে তথা
অথৈয়াকৈ মেৰাপানী আৰক্ষীক অৱগত কৰোৱাত চিকিৎসালয়খনত আৰক্ষী উপস্থিত হৈ যোৱা নিশাই চিকিৎসকক প্ৰহাৰ কৰা পাপু শইকীয়াক আটক কৰে যদিও আনজন সতীৰ্থক বৰ্তমানেও কৰায়ত্ব কৰিব পৰা নাই। ইফালে ঘটনাক লৈ তীব্ৰ নিৰাপত্তাহীনতাত ভুগিছে মেৰাপানী চিকিৎসালয়ৰ চিকিৎসক কৰ্মচাৰীসকল। গোটেই হুলস্থুল লগাই ছাৰক মানে উঠাই মানে দুজনে দুফাল ধৰিছে, ঠেকেচি দিছে, ভৰিত দুটা আঁচুতে দুখ পাইছে। সি মোবাইলটো মানে ভিডিঅ' কৰিছে বুলি ভাবি মোবাইলটো কাঢ়িলে ঠেকেচি দিলে। আমাৰ কৰ্মচাৰীৰ কাৰণে আমাৰ হস্পিটেলটো নহয়, ৰাইজৰ কাৰণে। ৰাইজে যদি আমাক ইমানখিনি হাৰাশাস্তি কৰে আমি কৰ্মচাৰীখিনি কি কৰিম? তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।